ৱেলকাম টু মাই ইউটিউব চেনেল সুনমনিজ ব্লগৰ এটা নতুন ব্লগৰ সৈতে আপোনালোকৰ মাজলৈ আজি আহিছোঁ। আৰু যিহেতু আজি বিশ্ব শনিকৰ পূজা আৰু পূজা উপলক্ষে মই কোম্পানীত আহিছোঁ আৰু আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে সকলোবোৰ দেখুৱাবলৈ চেষ্টা কৰিম। আহক, এতিয়া আমি গৈ আছোঁ ভিতৰৰ পিনে আৰু ভিতৰত বহুত নাচ গান চলি আছে। এতিয়া আমি ওপৰৰ পিনে গৈ আছোঁ আৰু খানা বনাই আছে আৰু পূজা চলি আছে আৰু আপোনালোকক দেখুৱাই আছোঁ ওপৰৰ পিনে। আমাৰ শিৱদা আহিব লাগে, কেনেকুৱা লাগিছে শিৱদা? ধুনীয়া লাগিছে। এতিয়া এনজয় হ'ব তলত আৰু আপোনালোকক দেখুৱাই আছোঁ সকলোবোৰ। আৰু এইপিনে পূজা চলি আছে, ইয়াত ওপৰত পূজাৰী পূজা কৰি আছে, বিশ্বকৰ্মা পূজা। এইপিনে আমি চাহ খাওঁ, এইপিনে চাহ পূৰা ৰেডি হৈ আছে, এতিয়া চাহ তাহ খাই লওঁ আৰু আপোনালোকক দেখুৱাইছোঁ ক'ত কেনেকুৱাকে খানা বনাই আছে আৰু কি কি। এইপিনে পূৰা খানাত ব্যস্ত হৈ আছে সকলোৱে আৰু খানা প্ৰায় ৰেডি হৈছে, লাষ্ট ফিনিচিঙত ব্যস্ত চাগে। বেঙেনা চব ভাজি আছে আৰু এইপিনে পূৰা আৰু একেলগে ওপৰৰ পৰা এটা আপোনালোকক সুন্দৰ ভিউ দেখুৱাইছোঁ। এইবিলাক চব ফেক্টৰী হয় আৰু আগৰ দিনৰ আগত দলংখন দেখাই পায়, ইয়াত ভালদৰে কেমেৰাত মই কেপচাৰ কৰিব পৰা নাই। যি নহওক, লোকেশ্যনটো কেনেকুৱা পালে জনাব। পূজা প্ৰায় সমাপ্ত হ'ব হ'লে আৰু এইপিনে নাম কীৰ্তন চলি আছে। নাম কীৰ্তন পূজা প্ৰায় সমাপ্ত হ'বৰ হ'ল, এইপিনে হোম যজ্ঞ চলি আছে আৰু তাৰপিছত প্ৰসাদ বিতৰণ হ'ব, সেনেকুৱাকৈ পূজা সমাপ্ত হ'ব। আমি এতিয়া ওপৰৰ পৰা আহি তলৰ পিনে যাওঁ, তলত বহুত নৃত্য চলি আছে, নাচ গান চলি আছে আৰু সেইবিলাক আপোনালোকক দেখুৱাইছোঁ। এতিয়া আমি তলৰ পিনে গৈ আছোঁ, নাম কীৰ্তন কৰিলোঁ আমি সকলোৱে আৰু এতিয়া তলত গৈ কিনে চাই লওঁ কেনেকুৱা পৰিৱেশ তলত। সময় বহুত হ'ল আৰু লাহে লাহে মই ঘৰত যাব ওলালোঁ আৰু বাহিৰৰ পিনে আহিলোঁ গাড়ী সময়। আৰু ভিডিঅ'টো কেনেকুৱা বোলে আপোনালোকে জনাব আৰু লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলো কৰিব বুলি আশা থাকিল। আৰু কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বুলি আশা থাকিল। আজিলৈ বাই বাই, আজিলৈ বাই বাই, জয় অসম।
আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিলৈ বাই বাই।